Hello, my dear students. মই তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ ছাৰ হেমন্ত ডেকা। আজিও আমি প্ৰশ্ন কৰিবলৈ শিকিম। আমি যোৱা ভিডিঅ'টোত ডু ডাজ আৰু ডিডেৰে কেনেকৈ প্ৰশ্ন কৰিব লাগে সেই সম্পৰ্কে আলোচনা কৰিছিলোঁ। আজি প্ৰথমতে মই আৰম্ভ কৰি আছোঁ হেভেৰে কেনেকৈ আমি প্ৰশ্ন কৰিম। হেভ মানে হেভ আৰু হেজ দে একে কথা। তো ইয়াতেও খালি একে কথা কি হয় যে হেভ ক'ত ব্যৱহাৰ হয়? I have, we have, you have, they have. কিন্তু থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ অৰ্থাৎ হি চি। হি হ'লে হেজ হ'ব, চি হ'লে হেজ হ'ব, নাইবা কোনোবা এজন মানুহৰ বিষয়ে আমি কৈছোঁ মিষ্টাৰ ডেকা এজন মানুহ হেজ হ'ব, ৰাজু এজন ল'ৰা হেজ হ'ব পাৰে কিবা এখন ঠাই গুৱাহাটী তাতো কিন্তু হেজেই হ'ব। এটা বস্তুৰ বিষয়ে এজন মানুহৰ বিষয়ে যদি আমি ক'বলৈ যাওঁ সেয়াই হৈছে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ। যি নহওক হেভ আৰু হেজ এই দুটা শব্দৰে আমি কেনেকৈ প্ৰশ্ন কৰিব লাগে সেই সম্পৰ্কে আলোচনা কৰিম। কিন্তু তাৰ আগতে মই কৈ দিছোঁ এটা কথা, সেইটো হৈছে যে মই খাইছোঁ নাইবা মই খালোঁ। এই যে দুটা কথা মই ক'লোঁ, এই দুয়োটা কথাৰ কিন্তু আমি অৰ্থটো একেই বুজি পাওঁ যদি লক্ষ্য কৰা। মই যদি কাৰোবাক সোধোঁ যে তুমি ভাত খাবা নেকি মোৰ লগত? ছাৰ মই খাইছোঁ, আপুনি খাওক, খাইছোঁ বুলি কৈছে। বেলেগ এজনক সুধিছোঁ যে তুমি খাবা নেকি ভাত? ছাৰ মই খালোঁ, আপুনি খাওক। কোনোবাই খালোঁ কয়, কোনোবাই খাইছোঁ কয়। কোনোবা এজন মোৰ ঘৰলৈ আহিছে, মই যদি সুধোঁ আহিছা বহা, মই আহিছা বুলি কৈছোঁ। কাৰোবাৰ ঘৰলৈ মই গৈছোঁ, মোক হয়তো ক'ব পাৰে যে আহিলা বহা, আহিছা আহিলা একেই অৰ্থতে ব্যৱহাৰ হোৱা দেখা যায়। অভিধানে কি কয় মই নাজানো, কিন্তু আমি প্ৰেক্টিকেল জীৱনত ব্যৱহাৰিক জীৱনত আমি কিন্তু দুয়োটা আহিছা আহিলা, খালা খাইছা, দেখিছা দেখিলা একে অৰ্থতেই আমি ব্যৱহাৰ কৰোঁ শদিয়াৰ পৰা ধুবুৰীলৈকে। গতিকে এই ধৰণৰ কথাখিনি যদি ইংলিছত ক'বলগীয়া হয় তেতিয়াই হেভ নাইবা হেজৰ ব্যৱহাৰ আহি পৰে। ফৰ এক্সাম্পল, মই খাইছোঁ নাইবা মই খালোঁ, আই হেভ ইটেন। মই যোৱাটো ভিডিঅ'ত কৈছিলোঁ যে ভাৰ্বৰ সেই লিষ্টখন ইৰেগুলাৰ ভাৰ্বৰ গ' ৱেন গন ডু ডিড ডান কাম কেম কাম, সেই লিষ্টৰ কথা এতিয়া আহি পৰিব। যদি তুমি এনেকুৱা চেণ্টেঞ্চ বনাব যোৱা তুমি পাষ্ট পাৰ্টিচিপল ফৰ্মটো জানিব লাগিব। গতিকে এই লিষ্টখন তুমি কেতিয়াও নজনাকৈ থাকিলে নহ'ব। চিৰিয়াছলি কৈছোঁ, চাই লোৱা, একো ডাঙৰ কথা নহয়। দিনে দুটাকৈ মুখস্থ কৰিলে 50টা 60টা এমাহৰ কথা। মাত্ৰ দুটাকৈ যদি মুখস্থ কৰা দিনে, কিছুতো জনা আছে আমাৰ। তেতিয়াহ'লে তো চোৱা, মই খাইছোঁ, আই হেভ ইটেন। তুমি খাইছা বা তুমি খালা, ইউ হেভ ইটেন। এতিয়া যদি প্ৰশ্ন কৰিব লাগে একেবাৰে সহজ, হেভটো আগলৈ নিয়া। হেভ ইউ হেভ ইটেন আছিল নে? হেভ ইউ ইটেন, খাইছানে তুমি? তুমি দেখিছা, ইউ হেভ চিন। তুমি দেখিছানে? হেভ ইউ চিন। কিমান সহজ প্ৰশ্নটো কৰিবলৈ যদিহে তুমি বেছিক চেণ্টেঞ্চটো জানা। তো ইয়াত বনাই যাব পাৰা তুমি, তুমি দিছা, ইউ হেভ গিভেন। তুমি দিছানে? হেভ ইউ গিভেন। পাষ্ট পাৰ্টিচিপলটো কেৱল লাগিব, কথাটো এইটোৱেই। চোৱা, তুমি কিনিছা, ইউ হেভ বট। তুমি কিনিছানে? এইটো মই নকওঁ, কমেণ্ট কৰিবা। মই কমেণ্টতহে ক'ম শুদ্ধ হৈছে নে ভুল হৈছে। ভুলটো নহয় মই ভাবোঁ, একেবাৰে সহজ কথা, তথাপিও কমেণ্ট কৰিবা কিন্তু। তাৰপিছত আমি আহোঁ যদি হেজটো ক'ত ব্যৱহাৰ হ'ব? আই হেভ, ইউ হেভ, উই হেভ, দে হেভ। কিন্তু হি হ'লে, চি হ'লে, কৈছোঁৱেই মই, বা কোনোবা এজন মানুহ হ'লে, কোনোবা এটা বস্তু হ'লে তেতিয়া আমি হেজ ব্যৱহাৰ কৰোঁ। সি আহিছে, হি হেজ কাম, মানুহ হয়া। তাই আহিছে, শ্বি হেজ কাম। কিন্তু মই যদি বেলেগ বস্তুৰ কথা কওঁ, যেনেকুৱা ট্ৰেইনখন আহি পাইছে, দ্য ট্ৰেইন হেজ, তাতে ট্ৰেইন এখন ট্ৰেইন নহয়,
তাতো কিন্তু আমি হেজে ব্যৱহাৰ কৰিম দ্য ট্ৰেইন হেজ এৰাইভড ট্ৰেইনখন আহি পাইছে এইটো কথা মনত ৰাখিবা এটা বস্তু এজন মানুহ হি সি এনেকুৱা কথাবিলাকৰ ক্ষেত্ৰত আমি এইটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ বুলি ধৰোঁ আৰু আমি হেভৰ সলনি হেজ ব্যৱহাৰ কৰি চেণ্টেন্সটো বনাওঁ বাকীখিনি একেই মই খাইছোঁ আই হেভ ইটেন সি খাইছে হি হেজ ইটেন তো এতিয়া যদি প্ৰশ্ন কৰিব লাগে সি খাইছেনে হেজটো আগলৈ নিয়া আৰু একো কৰিব নালাগে পিছৰ ফালে প্ৰশ্নবোধক চিন সি খাইছে হি হেজ ইটেন সি খাইছেনে হেজ হি ইটেন সি দেখিছে হি হেজ চিন সি দেখিছেনে হেজ হি চিন সি আহিছে হি হেজ কাম সি আহিছেনে হেজ হি কাম সি কিনিছে হি হেজ বট সি কিনিছেনে মই নকওঁ কমেণ্ট লাগিব এইটো হ'ব কৰি যোৱা কমেণ্ট একো নাই হা মই চাই দিম আটাইবোৰ চাব নোৱাৰিম সময় নহ'ব কিন্তু যথেষ্টখিনি মই হৈছে বুলি মই কৈ দিম চেণ্টেন্স হ'ব বুলি বিশ্বাস ৰাখিছোঁ মই আৰু তেতিয়া চালে নিজৰটো মিলাই চালে তুমি গম পাবা তুমি ঠিকেই ভাবিব পাৰিছানে নাই আৰু এই চেণ্টেন্সবিলাকক আমি এতিয়া আৰু এক ধৰণে ক'ব পাৰোঁ যিটো নেগেটিভ ইণ্টাৰগেটিভ বুলি কোৱা হয় সেইটো আমি বনাব পাৰোঁ যেনেকৈ তুমি দেখিছা ইউ হেভ চিন তুমি দেখিছানে হেভ ইউ চিন কিন্তু যদি ক'ব লাগে তুমি দেখা নাই নেকি আমি ক'ব পাৰোঁ হেভ ইউ নট চিন এইটো হেভ আৰু নটটো একেলগে লগ লগাই ক'ব নালাগে হেভ ইউ নটটোৱে মেক্সিমাম মানুহে কয় ইণ্ডিয়ান ইংলিছত গতিকে আমি সেইটোকেই ফ'ল' কৰিম তুমি দেখিছানে হেভ ইউ চিন তুমি দেখা নাই নেকি হেভ ইউ নট চিন তুমি খাইছানে অলপ আগৰ পৰা আহিছোঁ হেভ ইউ ইটেন তুমি খোৱা নাই নেকি হেভ ইউ নট ইটেন তুমি দিছানে হেভ ইউ গিভেন তুমি দিয়া নাই নেকি হেভ ইউ নট গিভেন লগত আৰু কিবা লগাই দিব পাৰিবি চাব পিনে তুমি দিয়া নাই নেকি হেভ ইউ নট গিভেন তো তুমি কিবাটো দিয়া নাই নেকি যেনেকৈ ডনেশ্যনটো দিয়া নাই নেকি তো হেভ ইউ নট গিভেন দ্য ডনেশ্যন তুমি তাক দিয়া নাই নেকি হেভ ইউ নট গিভেন হিম পিছৰ পিনে আমি লগাই দিব পাৰোঁ কিবা এটা তাত কোনো প্ৰব্লেম নাই আৰু ঠিক সেইদৰে হি নাইবা চি হ'লে হেজ হ'ব তাই দেখিছে চি হেজ চিন তাই দেখিছেনে হেজ চি চিন তাই দেখা নাই নেকি হেজ চি নট চিন তাই খাইছে চি হেজ ইটেন তাই খাইছেনে হেজ চি ইটেন তাই খোৱা নাই নেকি হেজ চি নট ইটেন এনেকৈ তুমি বনাই যাব পাৰা চেণ্টেন্স তাত কোনো সমস্যা নাই কথা হ'ল তুমি কথাটো বুজি ল'ব লাগিব যে এটা চেণ্টেন্স যদি পাই গৈছা একে ধৰণৰ কথাবিলাকৰ অসমীয়া কথাবিলাকৰ ইংলিছবিলাকো একেই হ'ব তাত ভয় খাবলগীয়া একো নাথাকে মই বাৰে বাৰে কৈছোঁ চিন্তা কৰিবলৈ একো নাথাকে মই তোমাক যিকেইটা এক্সাম্পল দিলোঁ ইয়াৰ পৰা তুমি এটা এক্সাম্পলৰ পৰা নিজে নিজে তুমি বহুত বেছি 10টা 20টা 30টা 40টা আৰু 100টা কৰা না কি আছে প্ৰব্লেম বেলেগ চেণ্টেন্স বনালে এইটো মূৰতো সোমাব মুখতো আহিব আৰু এনেকুৱা কথাটো ক'বলৈ তোমালোকৰ কোনো সমস্যা নাথাকিব এইটো ভিডিঅ'ত ইমানেই থেংক ইউ ছ' মাছ মই আকৌ লৈ আহিছোঁ একে ধৰণৰ ভিডিঅ' শ্বেয়াৰ কৰিবা ভিডিঅ' থেংক ইউ